গুন্ডু হয়, এইটো আমাৰ আপোনালোকে দেখা পাইছে, এইটো আমাৰ কাৰুপেটীয়া থানাৰ আণ্ডাৰ নিমতলিত এইটো ৰেগুলাৰ আমাৰ নাকা চেকিং হৈ থাকে। আজি নাকা চেকিং কৰি থাকোঁতেই এখন আমাৰ দলগাঁও দিশৰ পৰা এইপিনে কাৰুপেটীয়া দিশে আহি থকা এইখন হোণ্ডাই চিটি গাড়ীখন তেওঁক ছিগনেল দিয়াৰ লগে লগে তেওঁৰ গাড়ীৰ পৰা নামি ড্ৰাইভাৰ চালকজন পলাই যোৱা আমাৰ সন্দেহ হয়। আৰু গাড়ীখনৰ যিহেতু চাবিটো তেওঁ লৈ গ'ল, ডিগিটো বন্ধ আছিলে, গতিকে ডিগিটো বন্ধ অৱস্থাত আমি ইয়াত চাই পেলাই আমি তাত মানে গাঞ্জাৰ দৰে আমি গুণ অলপ গোন্ধ পাওঁ। আৰু এতিয়া আমি সকলোৰে সাক্ষাতত এইটো খুলি চাই পেলাই আমি এতিয়া দেখা পাইছোঁ ইয়াত যে 16টা পেকেট আছে, প্ৰত্যেকটো পেকেটত প্ৰায় 5 কেজিকৈ আছে, মানে প্ৰায় 80 কেজিমান। এইটো আমি সন্দেহযুক্ত আমি গাঞ্জা পাইছোঁ। চালকজন হয়, চালকজন পলাইছে। আৰু আমি গাড়ী নাম্বাৰ এইটো যিটো দেখাইছে এইটো আমি চাইছোঁ, এতিয়ালৈকে আমাৰ অহা নাই। আমাৰ সন্দেহ হৈছে গাড়ীৰ নাম্বাৰটো আমাৰ ভুৱা বুলিয়ে সন্দেহ হৈছে। নাই, নৱবৰ্ষত চাওক, এতিয়া আমাৰ আৰক্ষীয়ে এইটো তালাচী সেইটো কাৰণেও কৰি আছে যিহেতু গাড়ীৰ উদণ্ড চালক আৰু সুৰামত্ত চালক যাতে চালকে গাড়ী চলাই ৰাস্তাত মানে পথচাৰীৰ পৰা ধৰি নিজৰ যাত্ৰীসকলৰ জীৱন বিপদাপন্ন নকৰে, তাৰ বাবেই এই চেকিং আমাৰ ৰেগুলাৰ চলি আছে। ইয়াত ৰাইজে সহযোগ কৰিছে, গতিকে সকলোকে সেইটোৱে আহ্বান যাতে সুৰাসক্ত হৈ গাড়ী নচলায়, অতি তীব্ৰ গতিৰে গাড়ী নচলায়, নিজৰ জীৱনৰ লগতে আনৰ জীৱনৰ প্ৰতি যাতে চিন্তা কৰে, সেইটোকে প্ৰত্যেক চালকক আমি আহ্বান জনাইছোঁ। প্ৰত্যেক দুচকীয়া বাহনৰ চালকক হেলমেট পৰিধান কৰাটো অনিবাৰ্য, এইটো আমি বাধ্যতামূলক কৰিছোঁ আমাৰ ওপৰৰ নিৰ্দেশমৰ্মেই। গতিকে এইখিনিত সকলোৱে সহায় সহযোগ কৰিব বুলি আমি ৰাইজলৈ আহ্বান জনাইছোঁ।